আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে লৈ আহিছো এটা ভাল খবৰ কিয়নো জানুৱাৰী মাহ 2024 চনৰ জানুৱাৰী মাহতে ইতিমধ্যে ৰাজ্য চৰকাৰে কেবাটাও ঘোষণা কৰিছিল আৰু এই ঘোষণাৰ ভিতৰতে অন্যতম হৈছে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ ঘোষণা কেবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল জানুৱাৰী মাহৰ আজি 1 তাৰিখ আৰু আজিৰ দিনটোৰ পৰাই আপুনি যাওক আপোনাৰ ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিবলৈ লৈ আহিছো আমি গ্ৰাফিক্সৰ সহায়ত সবিশেষ যিহেতু ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰেচন কাৰ্ড সন্দৰ্ভত যাতে অনিয়ম দুৰ্নীতি সংঘটিত নহয় তাৰ বাবে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰেচন কাৰ্ডৰ লাখ লাখ হিতাধিকাৰীলৈ ডাঙৰ খবৰ ৰেচন কাৰ্ডৰ প্ৰত্যেকগৰাকী হিতাধিকাৰীৰ বাবে ডাঙৰ খবৰ প্ৰতিটো অভিযোগ আপুনি মুকলিকৈ দাঙি ধৰিব পাৰিব নতুনকৈ ৰেচন কাৰ্ড লাভ কৰা হিতাধিকাৰীও পাব ৰেচন জানুৱাৰী মাহতে ভাল খবৰ 1 জানুৱাৰীৰ পৰা 10 জানুৱাৰীলৈ লাভ কৰিব ৰেচন যিসকল পূৰ্বতে ইতিমধ্যে ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰি আছিলে তেওঁলোকে 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত ৰেচনৰ সামগ্ৰী লাভ কৰিব নতুন বছৰৰ প্ৰথম দিনটোতে লাভ কৰিব ৰেচনৰ সামগ্ৰী এতিয়াই আপুনি আপোনাৰ মুনাফা লৈ ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিবলৈ যাওক নতুনকৈ ৰেচন কাৰ্ড পোৱা লোকসকলে 17 জানুৱাৰীৰ পৰা 28 জানুৱাৰীৰ ভিতৰত লাভ কৰিব ৰেচনৰ সামগ্ৰী প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ হিতাধিকাৰীসকললৈ ভাল খবৰ ইতিমধ্যে যিসকলে নতুনকৈ আবেদন কৰিছিল তেওঁলোকৰ ইতিমধ্যে ৰেচন কাৰ্ডৰ নাম আহিছে আৰু তেওঁলোকে 17 জানুৱাৰীৰ পৰা লাভ কৰিব চাউল অন্ত্যোদয় অন্ন যোজনাৰ প্ৰতি পৰিয়ালে লাভ কৰিব 35 কিলো আৰু বিশেষ দিনত হিতাধিকাৰীয়ে সংগ্ৰহ কৰিব লাগিব চাউল এই যিটো নিৰ্দিষ্ট দিন ধৰি দিছে ইতিমধ্যে 1ৰ পৰা 10 তাৰিখ সেই তাৰিখৰ পিছত ভিতৰত সংগ্ৰহ কৰক আৰু চাউল লোৱাৰ পাছত EPOS মেচিনৰ দ্বাৰা দিয়াৰ ৰচিদ আপুনি সংগ্ৰহ কৰিব লাগিব অন্ন সেৱাৰ দিনত প্ৰতিটো দিন দোকান খোলা ৰাখিব লাগিব প্ৰত্যেকগৰাকী সুলভ মূল্যৰ এজেণ্টলৈ কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে চৰকাৰৰ তৰফৰ পৰা নিৰ্দিষ্ট দিনত দিনকেইটা দিনজোৰাকৈ দোকান খোলা ৰাখক ৰেচনৰ যদি কম উপায় তেতিয়াহ'লে কিন্তু শাস্তিৰ সন্মুখীন হ'বলৈ সাজু থাকক ফোন নম্বৰ হৈছে 1800-345-3611 এয়া প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে ইতিমধ্যে হেল্পলাইন নম্বৰ মুকলি কৰিছে 1967 নম্বৰটো দিব পাৰিব হিতাধিকাৰীয়ে অভিযোগ সকলো ক্ষেত্ৰতে আপোনাৰ অভিযোগ যদি সত্য প্ৰমাণিত হয় তেনেহ'লে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে ৰেচন কাৰ্ডৰ লাখ লাখ হিতাধিকাৰীলৈ ডাঙৰ খবৰ আগবঢ়াইছে আপুনি যদি সামগ্ৰী কম কমকৈ পাইছে অন্ত্যোদয় আঁচনিৰ জৰিয়তে যিহেতু 35 কেজি চাউল পায় প্ৰতিটো পৰিয়ালে যদি 35 কিলোতকৈ 100 গ্ৰামো যদি আপুনি কম পাইছে তেনেহ'লে আপুনি অভিযোগ দিব পাৰিব আৰু আপুনি যদি অগ্ৰাধিকাৰ যিসমূহ পৰিয়াল আছে তেওঁলোকৰ যিহেতু 5 কিলোকৈ প্ৰতিজন ব্যক্তিয়ে লাভ কৰিব তেওঁলোকৰ যদি 100 গ্ৰামো চাউল কম পায় তেনেহ'লে তেওঁলোকে অভিযোগ দিব পাৰিব ইতিমধ্যে খাদ্য আৰু যোগান পৰিক্ৰমা বিভাগৰ পৰা এখন জাননী দিছে আমি জাননীখন যিমান পাৰোঁ সম্ভৱ ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম অসম চৰকাৰ খাদ্য ৰাজহুৱা বিতৰণৰ গ্ৰাহক পৰিক্ৰমা বিভাগৰ তৰফৰ পৰা এই জাননীখন ইতিমধ্যে ৰাজ্যৰ ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে দিছে আৰু আজি যিহেতু 2024 চনৰ জানুৱাৰী মাহৰ 1 তাৰিখ আৰু 1 তাৰিখৰ পৰাই আজিৰ দিনটোৰ পৰাই অন্ন সেৱা দিন আৰম্ভ হৈছে 1 জানুৱাৰীৰ পৰা 10 জানুৱাৰীলৈ অন্ন সেৱা দিন আৰু এই অন্ন সেৱা দিনটো আৰম্ভ হৈছে 1ৰ পৰা 10 জানুৱাৰীলৈকে আৰু 1ৰ পৰা 10 জানুৱাৰীলৈকে প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে সামগ্ৰী সংগ্ৰহ কৰিবলৈ আপোনাৰ সমীপৰ আপোনাৰ অৰ্থাৎ কেন্দ্ৰটোলৈ যাওক সুলভ মূল্যৰ যিটো কেন্দ্ৰ আছে যিটোৰ পৰা আপুনি সামগ্ৰী ক্ৰয় কৰি আহিছে সেই কেন্দ্ৰটোলৈ যাওক যাতে নিৰ্দিষ্ট দিনত আপুনি আপোনাৰ প্ৰাপ্য লাভ কৰিবলৈ সক্ষম হয় খাদ্য সুৰক্ষা সুনিশ্চিতকৰণে চৰকাৰৰ অভিনৱ জনমুখী প্ৰয়াস এই প্ৰয়াসত সহযোগিতা আগবঢ়াওক প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে আৰু চৰকাৰৰ ঘোষিত 16 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈ প্ৰদান কৰিবলগীয়া এই যি 10,73,489টা নতুন ৰেচন কাৰ্ড প্ৰাপ্ত পৰিয়ালৰ বাবেও এতিয়া ডাঙৰ খবৰ নতুনকৈ ৰাজ্যত এতিয়া 10,73,489টা পৰিয়ালক ৰেচন কাৰ্ড প্ৰদান কৰিব আৰু সেয়া হৈছে 16 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈ প্ৰদান কৰিব অৰ্থাৎ আপুনি 17 জানুৱাৰীৰ পৰা নতুনকৈ ৰেচনৰ সামগ্ৰী লাভ কৰিবলৈ সাজু থাকক আৰু ৰেচনৰ সামগ্ৰী সন্দৰ্ভত এতিয়া ৰাজ্য চৰকাৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে 17 জানুৱাৰীৰ পৰা অৰ্থাৎ জানুৱাৰী মাহৰ 17 তাৰিখৰ পৰা আপুনি 28 জানুৱাৰীলৈকে এই নতুনকৈ যিসকলে লাভ কৰিব ৰেচন কাৰ্ড আমি উল্লেখ কৰিছোঁ যিহেতু 10,73,489 এইকেইটা পৰিয়ালে এতিয়া 17 জানুৱাৰীৰ পৰা 28 জানুৱাৰীলৈ নতুনকৈ ৰেচন কাৰ্ড প্ৰাপ্ত হিতাধিকাৰীসকলে ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিবলৈ যাওক অৰ্থাৎ যিসকলে ইতিমধ্যে লাভ কৰি আহিছে ৰেচন তেওঁলোকে 1ৰ পৰা 10 তাৰিখলৈ মনত ৰাখিব যিসকলে নতুনকৈ লাভ কৰিছে ৰেচন কাৰ্ড তেওঁলোকক যিহেতু 16 তাৰিখৰ পৰা ৰেচন কাৰ্ড প্ৰদান কৰিব আৰু তেওঁলোকে 17 তাৰিখৰ পৰা তেওঁলোকৰ ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিব পাৰিব 17 তাৰিখৰ পৰা 27 জানুৱাৰীলৈকে আমি পুনৰ সেই দৃশ্য
জালনিখন দেখুৱাবলৈ আগবাঢ়িছো এই বিশেষ দিনত খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ হিতাধিকাৰীসকললৈ নিৰ্দেশ জাৰি কৰা হৈছে আহ্বান জনোৱা হৈছে এক প্ৰকাৰ আৰু এই অন্ত্যোদয় অন্ন যোজনাৰ অধীনত যেটো প্ৰতি মাহে প্ৰতিটো পৰিয়াললৈ 35 কেজি চাউল দিয়া হৈছে আৰু যিসমূহ অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়াল তেওঁলোকৰ বাবে প্ৰতি মাহে 5 কিলোগ্ৰামকে অৰ্থাৎ আপোনাৰ পৰিয়ালত যদি দুজন ব্যক্তি আছে তেনেহলে আপুনি লাভ কৰিব 10 কেজি চাউল আৰু 10 কেজি চাউলৰ পৰা যদি আপোনাক 1 কেজিও মাইনাস কৰে কাটে তেতিয়া কিন্তু আপুনি অভিযোগ দিব পাৰিব গতিকে ইয়া সম্পূৰ্ণ আপোনাৰ প্ৰাপ্য আপুনি পাবই লাগিব আৰু কেতিয়া প্ৰদান কৰা হ'ব আৰু ইতিমধ্যে মুঠ যিহেতু দেখিবলৈ পাইছে 66,38,399টা পৰিয়ালে লাভ কৰিছে আৰু মুঠ হিতাধিকাৰীৰ সংখ্যা হৈছে 2,31,88,213 গৰাকী কিমান কোটিৰ লোক আচলতে কোটিৰ হিতাধিকাৰী আজিৰ দিনটোত উপকৃত হৈছে আৰু মুঠ ৰেচন কাৰ্ডৰ সংখ্যা নতুনকৈ দিয়া এয়া ৰেচন কাৰ্ডৰ নতুন সংখ্যা 10,73,489টা পৰিয়ালক নতুনকৈ প্ৰদান কৰিব আৰু ইয়াৰ নতুন হিতাধিকাৰী হৈছে 42,85,745 গৰাকী হিতাধিকাৰী আৰু প্ৰত্যেকগৰাকী গ্ৰাহকলৈ আহ্বান জনাইছে খাদ্য পৰিক্ৰমা বিভাগৰ তৰফৰ পৰা অৰ্থাৎ চৰকাৰৰ তৰফৰ পৰা কি কি আহ্বান জনাইছে এই বিশেষ দিনত সুলভ মূল্যৰ দোকানৰ পৰা বিনামূলীয়া চাউল সংগ্ৰহ কৰিবলৈ নাপাহৰিব আপোনাৰ যিহেতু প্ৰাপ্য আপুনি 35 কেজিয়ে পাওক বা 5 কেজিয়ে পাওক অৰ্থাৎ আপুনি অন্ত্যোদয় অন্ন যোজনাৰ অধীনৰ হিতাধিকাৰীয়ে হওক বা অগ্ৰাধিকাৰ পৰিয়ালৰ হিতাধিকাৰীয়ে হওক আপুনি আপোনাৰ প্ৰাপ্য সংগ্ৰহ কৰিবই লাগিব লাভ কৰা চাউলৰ বিপৰীতে EPOS মেচিন সৃষ্ট ৰচিদ সংগ্ৰহ কৰিব আপোনাক যিমান চাউল দিয়ে আপোনাক 35 কেজি যদি চাউল দিয়ে আপুনি 35 কেজিৰ সেই EPOS মেচিনৰ ৰচিদ সংগ্ৰহ কৰিবলৈ নাপাহৰিব যাতে কোনো লোকে যাতে দুৰ্নীতি কৰিবলৈ খুবেই সুবিধা নাপায় সুযোগ নাপায় তাৰ বাবে আপুনি কোনো ধৰণৰ সুযোগ এৰি নিদিব আপুনি আপোনাৰ প্ৰাপ্য চাউল লৈ আনক আপুনি ভাত খাই বা আপোনাৰ বহু পক্ষী খুৱাই সেয়া আপোনাৰ কথা কিন্তু আপুনি আপোনাৰ প্ৰাপ্য লৈ আনিবলৈ নাপাহৰিব আৰু সুলভ মূল্যৰ দোকানৰো কৰণীয় আছে যিসকল সুলভ মূল্যৰ এজেণ্ট আছে তেওঁলোকে মনত ৰাখক অন্ন সেৱা দিন সম্পৰ্কে ব্যাপক প্ৰচাৰে হিতাধিকাৰীসকলক বাধ্যতামূলক অৱগত কৰা তেওঁলোকে ব্যাপক প্ৰচাৰে হিতাধিকাৰীসকলক বাধ্যতামূলকভাৱে অৱগত কৰাবই লাগিব অৰ্থাৎ আমি যি দিনৰ কথা উল্লেখ কৰিছোঁ আজিৰ পৰা 10 জানুৱাৰীলৈকে নতুন পুৰণা যিখিনি আছিলে ৰেচন কাৰ্ডৰ হিতাধিকাৰী ইতিমধ্যে তেওঁলোকে পাই আহিছে গতিকে তেওঁলোকক সেই দিনটোত যে সামগ্ৰী সংগ্ৰহ কৰিবই লাগিব সেই বিষয়ে তেওঁলোকে জনাবই লাগিব আৰু দ্বিতীয়তে নতুনকৈ যিমান হিতাধিকাৰী আছে আপোনাৰ কেন্দ্ৰটোৰ অধীনত যিমান হিতাধিকাৰীয়ে ৰেচন কাৰ্ড নতুনকৈ পাব তেওঁলোকক আপুনি ফোন যোগেই হওক বা ঘৰত গৈয়ে হওক আপুনি জনাবই লাগিব আৰু নিৰ্দিষ্ট 17 তাৰিখৰ পৰা 28 জানুৱাৰীৰ ভিতৰত তেওঁলোকক সামগ্ৰী প্ৰদান কৰি শেষ কৰিবই লাগিব এয়া হৈছে সুলভ মূল্যৰ এজেণ্টৰ কৰণীয় অন্ন সেৱা দিনৰ প্ৰতিটো দিনতে দিনজোৰাকৈ খোলা ৰাখিব লাগিব পুৱাৰ পৰা গধূলিলৈকে নিৰ্দিষ্ট দিনকেইটাত দিনজোৰাকৈ দোকান খোলা ৰাখিবই লাগিব হিতাধিকাৰীসকলৰ প্ৰাপ্য চাউল অন্ন সেৱা দিনত সম্পূৰ্ণ বিতৰণ সুনিশ্চিতকৰণ আৰু প্ৰতিগৰাকী হিতাধিকাৰীয়ে নিৰ্দিষ্ট পৰিমাণত অৰ্থাৎ 35 কেজি অন্ত্যোদয় অন্ন যোজনাৰ অধীনৰ পৰিয়াললৈ 35 কেজি অগ্ৰাধিকাৰ পৰিয়ালৰ প্ৰতিজনৰ প্ৰতি 5 কিলোকৈ চাউল তেওঁলোকে প্ৰদান কৰি সুনিশ্চিত কৰিবই লাগিব আৰু হিতাধিকাৰীসকলে লাভ কৰা চাউলৰ বিপৰীতে যি EPOS মেচিন আছে সেই EPOS মেচিনৰ দ্বাৰা ৰচিদ ওলায় সেই ৰচিদ তেওঁলোকক হিতাধিকাৰীক প্ৰদান কৰিবই লাগিব সেয়া হৈছে সুলভ মূল্যৰ দোকানীৰ বাবে বাধ্যতামূলক অন্যহাতে কোনো হিতাধিকাৰীয়ে সঠিক পৰিমাণৰ চাউল নাপায় আপোনাক এতিয়া ডাঙৰ কথা আটাইতকৈ পূৰ্বতে সুলভ মূল্যৰ এজেণ্টসকলে বিভিন্ন অজুহাত দেখুৱাইছিলে কেতিয়াবা যদি শ্ৰমিকৰ অজুহাত দেখুৱায় কেতিয়াবা অন্যান্য অজুহাত দেখুৱায় বিভিন্ন ধৰণে যাতায়াতৰ অজুহাত দেখুৱায় গতিকে এনেধৰণৰ অজুহাত দেখুৱাই সঠিক পৰিমাণে চাউল সংগ্ৰহ কৰা বিতৰণ কৰা নাছিলে কিন্তু এতিয়া নহ'ব তেওঁলোকে কোনো ধৰণৰ পাৰিশ্ৰমিকৰ অজুহাত দেখুৱাব নোৱাৰিব যাতায়াতৰ অজুহাত দেখুৱাব নোৱাৰিব কোনো কাৰণত কোনো ধৰণৰ অজুহাত গ্ৰহণযোগ্য নহয় চৰকাৰৰ বাবে যিমান চাউল হিতাধিকাৰীৰ বাবে দিছে সেয়া চাউল বিতৰণ কৰিবই লাগিব গতিকে সঠিক পৰিমাণৰ যদি আপুনি চাউল পোৱা নাই তেনেহ'লে লগে লগে আপুনি ফোন কৰক এই ইতিমধ্যে হেল্পলাইন নম্বৰ মুকলি কৰিছে আমি উল্লেখ কৰিছোঁ 1-800-345-3611 আৰু 1967 এই দুটাকৈ নম্বৰ দেখিছে আপোনাৰ এই মুহূৰ্তত মোবাইল আপুনি যদি টাইমেড চাই আছে তেনেহ'লে আপুনি স্ক্ৰীনশ্বট মাৰি থওক আৰু যদি আপোনাৰ হাতত যদি আপোনাৰ বহী কলম আছে আপুনি হাতত বহী কলম লৈ আপুনি এই নম্বৰটো নোট কৰি ৰাখক যিকোনো সময়তে আপোনাৰ প্ৰয়োজন হ'ব আমি এই কথা এইটো কাৰণে কৈছোঁ আমি পূৰ্বতেও ৰেচন কাৰ্ড সন্দৰ্ভত বিভিন্ন বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ আৰু কমেণ্ট বক্সসমূহত আমি দেখিবলৈ পাইছিলোঁ যে তেওঁলোকৰ স্থানত নিৰ্দিষ্ট পৰিমাণত দিয়া নাই EPOS মেচিনৰ দ্বাৰা ৰচিদ দিয়া নাই বা 35 কেজি চাউল তেওঁলোকে প্ৰাপ্য হয় কিন্তু 35 কেজি চাউল
ফল নিদিয়ে বা যেতিয়া তেওঁলোকে দোকানলৈ যায় দোকান বন্ধ থাকে এনেধৰণৰ বিভিন্ন অভিযোগ কমেন্ট বক্সত ভৰি পৰে গতিকে আমি সেই যি কমেন্টৰ ওপৰত আপোনাৰ নিৰ্ভৰ কৰি আমি এই হেল্পলাইন নম্বৰটো এতিয়াই নোট কৰি ৰাখিবলৈ এইটো কাৰণে কৈছোঁ আৰু যাৰ বাবে আপুনি কোনো ধৰণৰ যাতে দুৰ্নীতি কৰিবলৈ কাকো সুযোগ নিদিয়ে পুনৰবাৰ জনাইছোঁ আমি সেই নম্বৰটো আপুনি নোট কৰি ৰাখক টাইমেডৰ প্ৰতিগৰাকী দৰ্শকলৈ আমাৰ অনুৰোধ 1800345 3611 আৰু 1967 এই নম্বৰটো আপুনি আপোনাৰ বহীত নোট কৰি ৰাখক আৰু এই যিটো টোল ফ্ৰী নম্বৰ দিছে আপুনি পুৱা 9 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে আপোনাক সহযোগ আগবঢ়াব আপোনাৰ যিকোনো অভিযোগ যিমানেই অভিযোগ নাথাকক আপুনি এই পুৱা 9 বজাৰ পৰা 6 বজাৰ ভিতৰত আপুনি দাখিল কৰিব পাৰিব আৰু তথ্য আৰু জনসংযোগ সঞ্চালকৰ অসমৰ দ্বাৰা প্ৰচাৰিত এই জাননী ইতিমধ্যে প্ৰেৰণ কৰা হৈছে যাতে বৰ্ধিত অন্ন সেৱা দিনৰ এই বিশেষ দিনকেইটা নতুন ৰেচন কাৰ্ড প্ৰাপ্ত 10,73,489 পৰিয়ালে সংশ্লিষ্ট সুলভ মূল্যৰ দোকানক ৰেচন কাৰ্ড দেখুৱাই ই পি এছ মেচিনৰ দ্বাৰা বিনামূলীয়া চাউল সংগ্ৰহ কৰিব পাৰিব গতিকে নিশ্চিত থাকক আৰু আজি যিহেতু আৰম্ভ হৈছে 2024 চনৰ পহিলা দিন আজিৰ দিনটোৰ পৰা ৰেচনৰ সামগ্ৰী বিতৰণ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আপুনি এই সুযোগ এৰি নিদিব ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিবলৈ আপুনি আজিৰে পৰা আপোনাৰ মোনালৈ যাওক আৰু ৰেচনৰ সামগ্ৰী বিতৰণ কৰা যিসমূহ সুলভ মূল্যৰ দোকান আছে সেই দোকানৰ পৰা সংগ্ৰহ কৰক আজি আপোনাৰ ৰেচনৰ সামগ্ৰী আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যিসকল পুৰণা অৰ্থাৎ ইতিমধ্যে তেওঁলোকে ৰেচনৰ সামগ্ৰী লাভ কৰি আহিছে তেওঁলোকৰ বাবে 1-10 তাৰিখৰ ভিতৰত ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিব লাগিব আৰু অন্যান্য যিসকল নতুনকৈ অৰ্থাৎ 16 জানুৱাৰীৰ পৰা তেওঁলোকক যিটো ৰেচনৰ সামগ্ৰী ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব তেওঁলোকে 17 জানুৱাৰীৰ পৰা 28 জানুৱাৰী পৰ্যন্ত লাভ কৰিব ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰা সন্দৰ্ভত দুৰ্নীতিক যাতে কোনো ধৰণে আশ্ৰয় নিদিয়ে তাৰ বাবে এই হেল্পলাইন নম্বৰ মুকলি কৰিছে এই মুহূৰ্তত আপুনি টাইম মিট যদি চাই আছে আমি পুনৰবাৰ অনুৰোধ জনাইছোঁ টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকলৈ আপুনি সেই হেল্পলাইন নম্বৰটো নোট কৰি ৰাখক যিকোনো সময়তে আপোনাক প্ৰয়োজন হ'ব দুৰ্নীতিক আশ্ৰয় নিদিয়াকৈ আপুনি চৰকাৰৰ এই আহ্বানত সহযোগিতা আগবঢ়াই যাওক ডাঙৰ খবৰ আগন্তুক যি দিনকেইটা 16 জানুৱাৰীৰ পৰা প্ৰত্যেকগৰাকী নতুনকৈ যিসকলে আবেদন কৰিছিলে ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে তেওঁলোকে লাভ কৰিব ৰেচন কাৰ্ড আৰু সেইসকল হিতাধিকাৰী 16 তাৰিখৰ পৰা 17 তাৰিখৰ পৰা আৰম্ভ কৰি 28 জানুৱাৰী পৰ্যন্ত ৰেচনৰ সামগ্ৰী প্ৰদান কৰিব আৰু এই বিশেষ অন্ন সেৱা দিন বঢ়াই তোলা হৈছে প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে আমাৰ ৰাজ্যত যিহেতু বিভিন্ন সময়ত ৰেচনৰ সামগ্ৰীক লৈ বিভিন্ন ধৰণৰ অনিয়ম সংঘটিত হৈ আহিছিল এই অনিয়মক প্ৰশ্ৰয় নিদিবৰ বাবে এতিয়া জনসাধাৰণক বাৰে বাৰে এলাৰ্ট কৰি থকা হৈছে সতৰ্কতা সজাগতা কৰি থকা হৈছে অসম চৰকাৰৰ তৰফৰ পৰা আৰু তাৰ বাবে বিভিন্ন ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে আৰু শেহতীয়াকৈ ই পি অ' এছ মেচিন আনিছে আৰু এই যি ই পি অ' এছ মেচিন এই ই পি অ' এছ মেচিনৰ দ্বাৰা সৃষ্ট ৰচিদ আপোনালোকে গ্ৰহণ কৰিবলৈ নাপাহৰিব প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে মনত ৰাখক এই কথা আপোনাৰ হাতত দিয়া ই পি অ' এছ মেচিনৰ যিটো ৰচিদ হয় সেই ৰচিদটো কেৱল চাউল সংগ্ৰহৰ ক্ষেত্ৰত আপুনি দুৰ্নীতিৰ আশ্ৰয় নল'বলৈ নহয় অন্যান্য যি পৰৱৰ্তী সময়ত আপোনাৰ যদি চৰকাৰী সুবিধা আহে ধৰি লওক আপোনাৰ চৰকাৰী কিবা আঁচনি আহিছে সেই আঁচনিৰ ক্ষেত্ৰতো আপোনাৰ ৰেচন কাৰ্ডৰ ফ্ৰণ্ট কপিটোৰ সমান্তৰালভাৱে ই পি অ' এছ মেচিনৰ হয়তো আপডেটো দিবলগীয়া হ'ব পাৰে গতিকে আপোনাৰ হাতত থকা সেই ই পি অ' এছ মেচিনৰ ৰচিদটো আপুনি চাউল সংগ্ৰহ কৰাৰ সমান্তৰালভাৱে প্ৰতি মাহৰ ই পি অ' এছ মেচিনৰ ৰচিদটো আপুনি ভালদৰে ৰাখি চাব যাতে আপুনি পৰৱৰ্তী সময়ত কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা নহয় আৰু আপুনি যদি ৰেচন সন্দৰ্ভত দুৰ্নীতিৰ ভোগ কৰিব লগা হৈছে অৰ্থাৎ আপোনাৰ সৈতে যদি অনিয়ম সংঘটিত হৈছে তেনেহ'লে আপুনি হেল্পলাইন নম্বৰত ততালিকে ফোন কৰক 9 বজাৰ পৰা আৰম্ভ কৰি সন্ধিয়া 6 বজাৰ পৰ্যন্ত আপোনাক সহায় কৰিব আৰু আপোনাৰ প্ৰতিটো অভিযোগ যদি সত্য হয় তেনেহ'লে জেললৈ যাব লাগিব সুলভ মূল্যৰ এজেণ্ট এতিয়া সুলভ মূল্যৰ এজেণ্টৰ কোনো ধৰণৰ অজুহাত গ্ৰহণ নকৰে চৰকাৰে কিয়নো সুলভ মূল্যৰ এজেণ্টসকললৈ এক কঠোৰ নিৰ্দেশ প্ৰদান কৰা হৈছে তেওঁলোকে পাৰিশ্ৰমিকৰ নামত বা শ্ৰমিকৰ নামত যাতায়াতৰ নামত নিগনিয়ে খোৱা বা বস্তা ফাটি নষ্ট হোৱা গাড়ীৰ পৰা যি অজুহাতেই নহওক কোনো ধৰণৰ অজুহাত তেওঁলোকে মানি নলয় এতিয়া চৰকাৰে আৰু চৰকাৰে যিহেতু ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলে যাতে দুৰ্নীতিৰ ভোগ কৰিব লগা নহয় অনিয়ম ভোগ কৰিব লগা নহয় তাৰ বাবে এনেধৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা প্ৰত্যেকগৰাকী লোকেই তেওঁলোকৰ প্ৰাপ্য অধিকাৰ তেওঁলোকৰ প্ৰাপ্য সমান হাৰত যিমান হাৰত তেওঁলোকৰ প্ৰাপ্য সেই সমান্তৰালভাৱে
তেওলোকে লাভ কৰিবই লাগিব এই সন্দৰ্ভত কঠোর হৈছে সরকার যাৰ বাবে এনে ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আমি পুনৰবাৰ এই নম্বৰটো কৈছো 18003453611 এই নম্বৰটো এতিয়া আপুনি বহি লৈ কলম লৈ এতিয়াই নোট কৰি ৰাখক অথবা যদি টাইম এট চাই আছে আপুনি এই মুহূৰ্তত স্ক্ৰিনশ্বট মাৰি লওক আৰু আনটো নম্বৰ হৈছে 1967 যিকোনো এটা নম্বৰত আপুনি কল কৰিব পাৰিব আপুনি যদি প্ৰথমবাৰ যদি কল নালাগে তেনেহলে আপুনি বারে বারে কৰি থাকক যিকোনো এটা মুহূৰ্তত লাগিব কিয়নো অভিযোগ কৰা মানুহ এতিয়া যথেষ্ট হৈছে যিমানে সরকারে কোনো ফুৰুঙা নোহোৱাকৈ দুর্নীতিক আশ্রয় নিদিয়াকৈ বা দুর্নীতি সম্পূর্ণরূপে মকুল কৰিবলৈ উঠি পৰি লাগিছে ঠিক তেনেদৰে কিন্তু অভিযোগ দিয়া লোকৰো সংখ্যা কম নহয় গতিকে আপুনি এবাৰ মাৰিব দুবাৰ মাৰিব তিনিবাৰ মাৰিব হয়তো আপুনি বিজি পাব পাৰে বা কোনো ধৰণৰ ৰেছপন্দ নাপাব পাৰে কিন্তু তেতিয়া আপুনি হতাশ নহ'ব আপুনি বাৰে বাৰে কৰি থাকক যেতিয়াই আপোনাৰ ফোন ৰেছপন্দ কৰিব তেতিয়াই আপুনি লগে লগে আপোনাৰ অভিযোগ দিব পাৰিব আৰু আপুনি নিশ্চিন্ত মানে আপুনি যি ধৰণে ঘৰত কথা পাতিব বা আপোনাৰ পৰিয়ালৰ মানুহৰ লগত কথা পাতিব ঠিক একেদৰে চৰকাৰী বিষয়াৰ লগতো আপুনি একেধৰণে কথা পাতিব পাৰিব কোনো ধৰণৰ ইয়াত কোনো ধৰণৰ কৃত্ৰিমতাৰ প্ৰয়োজন নাই আপুনি সুন্দৰকৈ আপোনাৰ অভিযোগ দিব পাৰিব আৰু আপোনাৰ দিয়া অভিযোগ যদি সত্য প্ৰমাণিত হয় তেনেহ'লে সেইগৰাকী সুলভ মূল্যৰ এজেণ্ট অৰ্থাৎ যিটো কেন্দ্ৰৰ সুলভ মূল্যৰ এজেণ্টৰ বিৰুদ্ধে আপুনি অভিযোগ দাখিল কৰিছে সেই অভিযোগ যদি সত্য প্ৰমাণিত হয় তেনেহ'লে সেইগৰাকী সুলভ মূল্যৰ এজেণ্ট জেললৈ যাব লাগিব আৰু বৃহৎ পৰিমাণৰ জৰিমনা ভৰিব লাগিব তেওঁ যদি 100 গ্ৰাম চাউল যদি কাটে এগৰাকী গ্ৰাহকৰ পৰা যদি 100 গ্ৰাম চাউল কাটে তেনেহ'লে তেওঁ 35 কিলো চাউলৰ জৰিমনা ভৰিব লাগিব চৰকাৰক গতিকে সাৱধান হওক সুলভ মূল্যৰ এজেণ্ট আৰু সমান্তৰালভাৱে সজাগ হওক ৰেচন কাৰ্ডৰ প্ৰতিগৰাকী হিতাধিকাৰী নতুন বছৰৰ প্ৰথম অৱস্থাতে এতিয়া কেইবাটাও উপহাৰ দিছে ৰাজ্য চৰকাৰখনে আৰু সমান্তৰালভাৱে নতুনকৈ যিসকলে ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে আবেদন কৰিছিল ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিছিল তেওঁলোকক এতিয়া ৰেচন কাৰ্ড প্ৰদান কৰিব শীঘ্ৰে 16 তাৰিখৰ পৰা 22 জানুৱাৰীৰ ভিতৰত তেওঁলোকক ৰেচন কাৰ্ড প্ৰদান কৰিব আৰু সমান্তৰালভাৱে 17 জানুৱাৰীৰ পৰাই তেওঁলোকক ৰেচনৰ সামগ্ৰীও বিতৰণ কৰিব গতিকে সময় নষ্ট নকৰিব আপোনাৰ আজিৰ পৰা যিটো অন্ন সেৱা দিন আৰম্ভ হৈছে আপোনাৰ যিসকলে ইতিমধ্যে ৰেচনৰ হিতাধিকাৰী অৰ্থাৎ তেওঁলোকে লাভ কৰি আহিছে ৰেচন তেওঁলোকে এতিয়াই ৰেচনৰ সামগ্ৰী সংগ্ৰহ কৰিবলৈ সাজু হওক আৰু যাওক দিনযোৰাকৈ আপোনাৰ বাবে দোকান খোলা ৰাখিব লাগিব সুলভ মূল্যৰ এজেণ্ট।